Hello everyone, welcome back to my channel. Well, আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো যদি আপোনালোকৰ ঠাণ্ডা দিনত চুলিখিনি একদম ফুকান হৈ পৰিছে, চুলিখিনি খহটা হৈ পৰিছে, যদি চুলি আগফটা সমস্যা দেখা দিছে তেতিয়া হলে আপোনালোকে ঘৰতে আৰু কম খৰচতে কেনেদৰে এই সমস্যাটো দূৰ কৰিব পাৰিব তাৰ কাৰণে আপোনালোকৰ ওচৰলৈ এটা সহজ আৰু ঘৰুৱা উপায় লৈ আহিছো। যদি আপোনালোকে এই উপায়টো চাবলৈ বিচাৰে তেনেহলে মোৰ ভিডিওটো কন্টিনিউয়াছলি আপোনালোকে চাই থাকিব আৰু আশা ৰাখিলো এই ভিডিওটো আপোনালোকৰ কাৰণে অকমান হলেও সহায়ক হ'ব। যদি সহায়ক হয় এটা লাইক নিশ্চয় কৰি দিব, লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কিবা মোৰ নতুন নতুন ভিডিও সমূহ পাই থাকিবৰ কাৰণে। তেনেহলে কোনো ধৰণৰ পলম নকৰি বলক আজি ভিডিওটো আৰম্ভ কৰো। আমাৰ চুলি খৰা সমস্যা, উফি সমস্যা নাইবা চুলিখিনি খহটা হৈ যোৱা বা আমাৰ চুলি ফটা সমস্যা দূৰ কৰিবৰ কাৰণে আমি এটা তেল লগাব পাৰো আৰু এই তেল বনাবৰ কাৰণে মই লৈছো আলমন্ড অইল। মই ইয়াতে নিজৰ চুলিৰ অনুপাতে 2 বা 3 চামুচ আলমন্ড অইল লৈছো আৰু এই তেলখিনিৰ লগত মই ইভিয়নৰ 3টা ভিটামিন ই কেপসুল ব্যৱহাৰ কৰিছো আৰু এই গুটেইখিনি ভালদৰে মিহলি কৰি লৈ মই এটা ডাবল বয়লাৰ প্ৰচেছৰ সহায়ত এই তেলখিনি অকনমান কুহুমীয়া কৰি লৈছো আৰু কুহুমীয়া কৰি লোৱাৰ পিছতেই এইখিনি মই চুলিত ব্যৱহাৰ কৰিম। এই তেলখিনি মই কুহুমীয়া কৰি আনিলো। এতিয়া মই এইখিনি চুলি গুৰিৰ পৰা চুলিৰ আগলৈকে ভালদৰে মাসাজ কৰি লগাই লম। চুলিখিনিত মই তেলখিনি লগাই থকালৈকে আপোনালোকে চাই লওকচোন এই তেলটো লগালে আমাৰ চুলিৰ কাৰণে কেনেদৰে ভাল হয়। আলমন্ড অইল আৰু ভিটামিন ই কেপসুল আমাৰ চুলিৰ কাৰণে খুবেই ভাল হয়। আপোনালোকে যদি এই দুটা তেল ভালদৰে মিহলি কৰি আপোনালোকৰ চুলিত লগাই তেতিয়া হলে আপোনালোকৰ চুলি খৰা সমস্যা দূৰ হ'ব, আপোনালোকৰ খহটা চুলিখিনি মিহি হৈ পৰিব। কিন্তু তাৰ আগতে আপোনালোকক এটা কথা কৈ থওঁ, যদি আপোনালোকে এবাৰ ব্যৱহাৰ কৰি আপোনালোকৰ চুলি ফটা সমস্যা দূৰ হ'ব বুলি ভাবিছে তেতিয়া হলে আপোনালোকে ভুল ভাবিছে। আপোনালোকে সপ্তাহত 2 বা 3 দিনকৈ এই তেলটো যদি চুলিত ব্যৱহাৰ কৰে তেতিয়াহে আপোনালোকৰ চুলিৰ লগত জড়িত যিখিনি সমস্যা আছে সেই সমস্যাখিনি দূৰ হ'ব। সো আজি মই আপোনালোকৰ আগত ইভিয়নৰ ভিটামিন ই কেপসুল আৰু আলমন্ড অইল মিহলি কৰি অকনমান কুহুমীয়া কৰি চুলিত লগাবলৈ কৈছো। যদি আমি তেলটো আমাৰ চুলিত কুহুমীয়া কৰি লগাও তেতিয়া আমাৰ চুলি খৰা সমস্যাও দূৰ হয়। যদি আপোনালোকৰ চুলিখিনি ফাটি আছে তেতিয়া হলে আপোনালোকে যদি কুহুমীয়া কৰি তেলখিনি লগাই তেতিয়া হলে এই চুলি ফটা সমস্যাটো খুব সহজতে দূৰ হৈ যায় আৰু আপোনালোকৰ যদি চুলি নগজা সমস্যা হৈ আছে তেতিয়া হলে চুলিখিনি গজিবলৈ আৰম্ভ কৰিব আৰু আপোনালোকৰ চুলিখিনি যদি খুব বেছিকৈ খহটা হৈ পৰিছে বা ৰাফ হৈ পৰিছে তেতিয়া হলে এই চুলিখিনিও মিহি কৰাত সহায় কৰিব। এয়া মোৰ চুলিখিনিত তেল লগোৱা হৈ গল। এতিয়া মই চুলিখিনি প্ৰায় 10 মিনিট মান মাসাজ কৰিম আৰু মাসাজ কৰাৰ পিছত চুলিখিনি মই বেনি গাঠি শুই যাম। সো আপোনালোকেও তেল লগোৱাৰ পিছত চুলিখিনি মাসাজ কৰিব। চুলিখিনি যদি মাসাজ কৰো তেতিয়া আমাৰ চুলিৰ গুৰিত তেজৰ সঞ্চালনটো বৃদ্ধি পায় আৰু তেজৰ সঞ্চালন বৃদ্ধি পালে আমাৰ চুলি খৰা সমস্যা কমে আৰু নতুনকৈ চুলি গজাত সহায় কৰে। সেয়েহে আপোনালোকেও চুলিখিনি প্ৰায় 10 মিনিট মান মাসাজ কৰিব আৰু আপোনালোকে এই তেলখিনি ৰাতি শুৱাৰ আগতো লগাই ৰাখিব পাৰে নাইবা আপোনালোকে শ্যাম্পু কৰাৰ আগতো এই তেলটো 1 বা 2 ঘণ্টাৰ আগত লগাব পাৰে। যদি আপোনালোকে চুলিখিনি ভালদৰে শ্যাম্পু কৰি আগদিনাখনে ৰাতি শুৱাৰ আগত এই তেলটো লগাই তেতিয়া আপোনালোকে বেছি বেনিফিট পাব পাৰিব। বন্ধু বান্ধৱীসকল আপোনালোকৰ কাৰণে বাৰু এই ভিডিওটো অকমান হলেও সহায়ক হ'লনে মোক কমেন্ট কৰি নিশ্চয় জনাব। যদি সহায়ক হ'ল তেনেহলে এটা লাইক নিশ্চয় কৰি দিব, লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব মোৰ আগন্তুক ভিডিওসমূহ পাই থাকিবৰ কাৰণে। আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে। ইনষ্টাগ্ৰামৰ আইডি মই স্ক্ৰীনত লগাই দিম। তেনেহলে আজি এই ভিডিওটোৰ পৰা মই ইমানতে বিদায় মাগিছো। মই পুনৰ আপোনালোকৰ ওচৰলৈ আৰু এটা ভিডিওৰ সৈতে লগ হ'ম। তেতিয়ালৈ ধন্যবাদ।